কলা ধোঁয়াই আৱৰি ধৰিলে ৰাজ্যৰ ভিন্ন প্ৰান্ত। চকুৰ নিমিষতে জুইত জাহ গ'ল স্থাৱৰ অস্থাৱৰ সম্পত্তি। মহানগৰীৰ গেম ভিলেজৰ সমীপৰ ইন্দিৰানগৰত ভয়ংকৰ অগ্নিকাণ্ড। তিনিটাকৈ বাসগৃহত আৱৰি ধৰে জুয়ে। সন্দেহ মন্দিৰৰ চাকিৰ পৰা জুইৰ সূতপাত হোৱাৰ। দুটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হয় অগ্নিকাণ্ডত। সাতখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰে নিৰ্বাপিত কৰে জুই। ইফালে হাইলাকান্দিটো সোমবাৰৰ দিনটোত সংঘটিত হয় এক ভয়াৱহ অগ্নিকাণ্ডৰ। জিলাখনৰ ৰামনাথপুৰ থানাৰ অন্তৰ্গত ঘাৰমোৰা বজাৰত সংঘটিত হয় এই অগ্নিকাণ্ডটো। অগ্নিকাণ্ডৰ ফলত বজাৰখনৰ 13খন ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে ভস্মীভূত হয়। জুইলগীয়া ৰাতিকে 12টা বজাৰ সময়ত ঘটনা এটা হৈছে। আগুন লাগি দোকান 8-10টা জ্বলি গৈছে। জ্বলিয়া এতিয়া বহুত মানুহৰ ক্ষয় ক্ষতি হৈছে। মৰিগাঁৱৰ লাহৰিঘাটত ভয়ংকৰ অগ্নিকাণ্ড। লাহৰিঘাটৰ দক্ষিণ চেনিমাৰী গাঁৱত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডটোৰ। অগ্নিকাণ্ডত 5টাকৈ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হয়। জুইত নথি পত্ৰৰ সমান্তৰালভাৱে 15 লাখতকৈ অধিক টকাৰ সা সম্পত্তি জাহ যায়। আনহাতে সোণাৰীত যুৱ ব্যৱসায়ী বাসগৃহত দুৰ্বৃত্তৰ অগ্নিসংযোগ। যুৱ ব্যৱসায়ী চন্দন গগৈৰ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত। নষ্ট প্ৰায় 40 লাখ টকাৰ সা সম্পত্তি। দেখিছোঁ জুই জুই জ্বলি আছে, ডাউদুৰাই জুই জ্বলিছে, জুই জ্বলিছে মেলিছে। মানে কোনোবা দুৰ্বৃত্তই লগাই দিলে নেকি জুই, আৰু গোটেই ঘৰটোতো একো মানে একো বস্তুৱে নেবাচিলে, উলিয়াবলৈ একো নেপালোৱেই আৰু তেনেকৈ গোটেইখিনি প্ৰায় ধৰক সা সম্পত্তি মুঠতে গহনা চহনা এনেকৈ লগাই মেলি গোটেই বস্তু হেৰি কৰি মেলি ধৰক 30-40 লাখ টকামানৰ ভিতৰত হ'ব সা সম্পত্তি। ব্যুৰো ৰিপৰ্ট, ইশান নিউজ।